যোৱাকালিও একে অৱস্থা, আজিও একে অৱস্থা। আজি মই সুনিশ্চিতভাৱে ক'ব পাৰোঁ সুৰেশ বৰা ডাঙৰীয়া নগাঁৱৰ এই নিৰ্বাচন এইবাৰ জিকিব আৰু কংগ্ৰেছ আৰু ইয়াই দিয়ে বৰ বেয়াকৈ পৰাভূত হ'ব। আজি দুমদুমীয়া বজাৰত এখন এতিয়া কিছু সময় আগত এখন সভা হৈছিলে, জুম্মা নামাজৰ মাইক ব্যৱহাৰ কৰা লৈ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী পুৰীতে ৰুষ্ট হৈছে বুলি মই খেদিছোঁ, মানুহে খেদিছে বুলি মই শুনিছোঁ, মানুহে খেদিছে বুলি মই অৱশ্যে নিজে দেখা নাই, কিন্তু কংগ্ৰেছক মানুহে খুব বেয়া পায়, গতিকে কংগ্ৰেছৰ নেতাসকলক খেদিবই। প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াক মানুহে খেদিছে বুলি মই শুনিছোঁ, অৱশ্যে মই দেখা নাই। প্ৰদ্যুৎ বৰদলৈক মানুহে খুব বেয়া পায় কাৰণ তেওঁ নগাঁৱৰ কাৰণে একো নকৰিলে আৰু তেওঁ নগাঁৱৰ লগত কোনোদিনে তেওঁৰ সম্বন্ধও নাই, আন্তৰিকতাও নাই। গতিকে ইলেকশ্যনৰ সময়ত তেওঁ বসন্তৰ কুলিৰ নিচিনা নগাঁৱলৈকে আহে, গতিকে নগাঁৱৰ ৰাইজে সকলোৱে তেওঁক বেয়া পায়, সংখ্যালঘু সংখ্যাগুৰু সকলোৱে তেওঁক বেয়া পায়। গতিকে তেওঁ এইবাৰ নিশ্চিতভাৱে হাৰিব, এই কথা এই কিহৰ কালি আৰু আজিৰ সভা কেইখনে প্ৰতীয়মান কৰিছে। আমি কাম সকলোৰে কৰিছোঁ, চাওক আমিতো আৰু ভোট বিয়ানি দিয়ে চাই নাথাকোঁ, কিন্তু কাম সকলোৰে কাৰণে কৰিছোঁ। আমি ডিঙৰো কাম কৰিছোঁ, ৰূপহীৰো কাম কৰিছোঁ, লাহৰি কাঠৰো কাম কৰিছোঁ। কাম যেতিয়া সকলোৰে কৰিছোঁ, ভোট ডেফিনেটলি বিচাৰিম, সকলোৰে ভোট বিচাৰিছোঁ। অভূতপূৰ্ব জনসমাগম হৈছে, সমৰ্থন দেখিছোঁ, সঁহাৰি পাইছোঁ, ডেফিনেটলি সকলোৱে ভোট দিব বুলি আশা ৰাখিছোঁ। আজি ৰূপহীয়াটৰ প্ৰাক্তন বিধায়ক মজিবুৰ ৰহমান ডাঙৰীয়াই জইন কৰিছে, আমাৰ এই অঞ্চলটোত আমি আৰু শক্তিশালী হ'ম। তেওঁ এজন যোগ্য বিধায়ক আছিলে, 11 চনত একেলগে বিধায়ক আছিলোঁ, ভাল ব্যক্তি, তেখেতৰ যোগদান এই অঞ্চলত বিজেপিক আৰু শক্তিশালী কৰিব। যোৱাকালিও একে অৱস্থা, আজিও একে অৱস্থা। আজি মই সুনিশ্চিতভাৱে ক'ব পাৰোঁ সুৰেশ বৰা ডাঙৰীয়া নগাঁৱৰ এই নিৰ্বাচন এইবাৰ জিকিব আৰু কংগ্ৰেছ আৰু ইয়াই দিয়ে বৰ বেয়াকৈ পৰাভূত হ'ব। আজি দুমদুমীয়া বজাৰত এখন এতিয়া কিছু সময় আগত এখন সভা হৈছিলে, জুম্মা নামাজৰ মাইক ব্যৱহাৰ কৰা লৈ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী পুৰীতে ৰুষ্ট হৈছে বুলি মই খেদিছোঁ, মানুহে খেদিছে বুলি মই শুনিছোঁ, মানুহে খেদিছে বুলি মই অৱশ্যে নিজে দেখা নাই, কিন্তু কংগ্ৰেছক মানুহে খুব বেয়া পায়, গতিকে কংগ্ৰেছৰ নেতাসকলক খেদিবই। প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াক মানুহে খেদিছে বুলি মই শুনিছোঁ, অৱশ্যে মই দেখা নাই। প্ৰদ্যুৎ বৰদলৈক মানুহে খুব বেয়া পায় কাৰণ তেওঁ নগাঁৱৰ কাৰণে একো নকৰিলে আৰু তেওঁ নগাঁৱৰ লগত কোনোদিনে তেওঁৰ সম্বন্ধও নাই, আন্তৰিকতাও নাই। গতিকে ইলেকশ্যনৰ সময়ত তেওঁ বসন্তৰ কুলিৰ নিচিনা নগাঁৱলৈকে আহে, গতিকে নগাঁৱৰ ৰাইজে সকলোৱে তেওঁক বেয়া পায়, সংখ্যালঘু সংখ্যাগুৰু সকলোৱে তেওঁক বেয়া পায়। গতিকে তেওঁ এইবাৰ নিশ্চিতভাৱে হাৰিব, এই কথা এই কিহৰ কালি আৰু আজিৰ সভা কেইখনে প্ৰতীয়মান কৰিছে। আমি কাম সকলোৰে কৰিছোঁ, চাওক আমিতো আৰু ভোট বিয়ানি দিয়ে চাই নাথাকোঁ, কিন্তু কাম সকলোৰে কাৰণে কৰিছোঁ। আমি ডিঙৰো কাম কৰিছোঁ, ৰূপহীৰো কাম কৰিছোঁ, লাহৰি কাঠৰো কাম কৰিছোঁ। কাম যেতিয়া সকলোৰে কৰিছোঁ, ভোট ডেফিনেটলি বিচাৰিম, সকলোৰে ভোট বিচাৰিছোঁ। অভূতপূৰ্ব জনসমাগম হৈছে, সমৰ্থন দেখিছোঁ, সঁহাৰি পাইছোঁ, ডেফিনেটলি সকলোৱে ভোট দিব বুলি আশা ৰাখিছোঁ। আজি ৰূপহীয়াটৰ প্ৰাক্তন বিধায়ক মজিবুৰ ৰহমান ডাঙৰীয়াই জইন কৰিছে, আমাৰ এই অঞ্চলটোত আমি আৰু শক্তিশালী হ'ম। তেওঁ এজন যোগ্য বিধায়ক আছিলে, 11 চনত একেলগে বিধায়ক আছিলোঁ, ভাল ব্যক্তি, তেখেতৰ যোগদান এই অঞ্চলত বিজেপিক আৰু শক্তিশালী কৰিব।